পিছেই কাষ পালোহি ভয়ংকৰ সভা বেছি দূৰত নহয় এই নিৰলতা তুমি সংগু বনাই বাকী হস্পাল কৰি লোৱা ভাল পৃথিৱীৰ এনে কোনো তিৰোতা মোৰ প্ৰেমৰ বিমোহিত নোহোৱাকৈ থাকিব পাৰে এনেহে মনোহৰ গতি শিশুপাল যেতিয়া স্বয়ম্বৰ সভাত প্ৰৱেশ কৰিব ৰুক্মিণী বাৰু থিয় হৈ থাকিব পাৰিবনে ভাগ্যৱতী ৰুক্মিণী সুন্দৰী তোমাৰ বাবে বিশ্ববিনন্দনীয় ৰূপ সৃষ্টি হৈছে আনন্দৰে বৰমাল্য দি তোমাৰ জীৱন কৃতাৰ্থ কৰিবানে তুমি এনে সুন্দৰ ৰূপ সমগ্ৰ ভাৰতবৰ্ষৰ মাজত আৰু কাৰ আছে ধন্য মহাভাৰত ধন্য তুমিও ধন্য ময়ো ধন্য এইবাৰ আমি দুয়ো মিলি কোনদিনত ভাৰতৰ সকলোকে বন্ধুবোৰ ৰূপকবি ভীষ্মক নন্দনী মোকেই দিম বুলি কৰিছে প্ৰতিজ্ঞা আহা পৰ্বত নাই প্ৰয়োজন সুন্দৰী ৰুক্মিণী দেৱীয়ে বৰণ কৰিব এই কথা এক প্ৰকাৰৰ পানী পিছত যদিহে হয় এই মহাভাৰত বিদুষকৰ কপাল ফুলিবনে নুফুলে ভাস্কৰ পণ্ডিতে মোক বুকুতে গণনা কৰি কৈছে মোৰ সৈতে হেনো ৰাজনন্দিনীৰ পাভযোৰা আছিল একো অসম্ভৱ ৰাজকুমাৰী ক্ষেত্ৰীয় মই ব্ৰাহ্মণ একো ক্ষতি নাই অসবৰ্ণ বিবাহ হওক ইও শাস্ত্ৰসন্মত জাতি ৰজাই দেৱযানীৰ পানী গ্ৰহণ কৰি মূলৈ মুকলি কৰি ৰাখিছে বাৰু ময়ো সাজু হওঁ এইবাৰ দেখা যাওক তোমাৰ জয় নে